নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে এন বি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি দিনলিপি অনুষ্ঠানত ৰাজ্য দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাম দিনলিপি অনুষ্ঠানত মোৰ সহযোগী ৰূপে আছে মৌৰি চৌধুৰী আৰু ধন্যবাদ জনাইছো অতনু ভূঞাই মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছো দিনলিপিত মূলতঃ তিনিটা বিষয়বস্তুক হেডলাইন হিচাপে লৈ আগবঢ়া হ'ব আজি প্ৰথমটো হেডলাইন হৈছে বিৰোধীক প্ৰধানমন্ত্ৰী মোদীৰ আক্ৰমণ আজি সদনৰ মজিয়াত ৰাষ্ট্ৰপতিৰ ভাষণৰ অভিভাষণৰ ওপৰত প্ৰত্যুত্তৰ দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নৰেন্দ্ৰ মোদীয়ে মূলতঃ দুর্নীতিগ্রস্ত রাজনীতিবিদৰ বিৰুদ্ধে মাত মাতে আৰু কৈছে যে পূৰ্বৰ চৰকাৰৰ কালত ইডি চিবিআই আদি কোনো ধৰণৰ কাম কৰিবলৈ দিয়া নাছিল ইডি চিবিআই কেতিয়া কাম কৰিবলৈ দিয়া হৈছে মোক যিমানেই সমালোচনা নকৰক কিয় দুর্নীতিগ্রস্তক মই কোনো ক্ষেত্ৰতে ৰেহাই নিদিওঁ বুলি আজি মোদীয়ে প্ৰত্যাহ্বান জনাইছে বিৰোধী পক্ষ দ্বিতীয়তে আজি বিজেপিৰ যোগদানৰ প্ৰক্ৰিয়া অনুষ্ঠিত হৈছিল য'ত চিপাজাৰ সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী বিগত নিৰ্বাচনৰ কুলদীপ বৰুৱা আৰু কমল মেধিয়ে যোগদান কৰিলে কিন্তু শংকৰ প্ৰসাদ ৰায় সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তেওঁ কংগ্ৰেছৰ নেতা তেওঁ যোগদান কৰাৰ কথা আছিল যদিও তেওঁ যোগদান নকৰিলে কিয় তাৰ ওপৰত আমি বিতং তথ্য সদৰি কৰিম তিনি নম্বৰ সদনৰ মজিয়াত আজি চৰকাৰী পক্ষৰ ফালৰ পৰা নকল বিৰোধী আইন এখন অনা হয় যথেষ্ট কঠোৰ আইন এই আইনৰ ফলত নকল কৰা লোকসকল এতিয়াৰ পৰা যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব দৰ্শকৰ জ্ঞাতাৰ্থে জনাওঁ যে এন বি নিউজৰ দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তু কভাৰ ষ্টৰি হিচাপে লওঁ আজিও থাকিব আমাৰ কভাৰ ষ্টৰি ৰহাৰ নিলম্বিত বিধায়ক শশীকান্ত দাসে বিজেপিত কেতিয়া যোগদান কৰিব বিগত দুটা দিনত মোদী আৰু হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে শশীকান্ত দাস বিজেপিত যোগদান কৰাৰ ক্ষেত্ৰত শশীকান্ত দাসৰ কিবা বাধা আছে নেকি এই সমগ্ৰ বিষয়ৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংকৈ বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছোঁ প্ৰদ্যুৎ বৰদলৈৰ প্ৰসংগলৈ এইকেইদিন প্ৰদ্যুৎ বৰদলৈ যথেষ্ট চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ সাংসদ যদিও এই নগাঁও লোকসভা সমষ্টিত কাজিৰঙা লোকসভা সমষ্টিৰ পৰা চাৰিটা কলিয়াবৰ লোকসভা সমষ্টিৰ পৰা চাৰিটাকৈ সংখ্যালঘু সমষ্টি অন্তৰ্ভুক্ত হোৱাৰ লগে লগে এই সমষ্টিটোৰ অন্যতম দাবীদাৰ গৌৰৱ গগৈ বুলিও দাবী আহিছে গৌৰৱ গগৈয়ো এই সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে গৌৰৱ গগৈৰ দৰে আহোম জনগোষ্ঠীৰ এজন নেতা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পুত্ৰ এই পৰ্যন্ত ক'বলৈ সাহস গোটোৱা নাই যে মই যোৰহাট লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিম বা এইধৰণে ক'বলৈ সাহস গোটোৱা নাই যে মই নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিম বৰঞ্চ গৌৰৱ গগৈ বাৰে বাৰে কৈ আছে হাইকমাণ্ডে যি কয় তাকেই মই মানি চলিম এনে অৱস্থাত প্ৰদ্যুৎ বৰদলৈ গৌৰৱ গগৈ মুছলমান পলিটিক্সৰ বিপৰীতে হিন্দুত্ব ৰাজনীতি আৰম্ভ কৰিছে প্ৰদ্যুৎ বৰদলৈ বিগত লোকসভাৰ নিৰ্বাচনত নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰদ্যুৎ বৰদলৈ যেতিয়া বিজয় হৈ আহিছিল তেতিয়া ৰাজনৈতিক সমীক্ষকসকল নিশ্চিত হৈছিল যে প্ৰদ্যুৎ বৰদলৈ সপক্ষে ধৰ্মীয় সংখ্যালঘু বা মুছলমানৰ ভোট বৃহৎ ভাৱত পৰিছে হয় প্ৰদ্যুৎ বৰদলৈ হিন্দুৰ ভোটো পাইছিল তাক অস্বীকাৰ কৰিব নোৱাৰি কিন্তু মুছলমানৰ ভোট বিভাজিত হোৱা নাছিল নগাঁও লোকসভা সমষ্টিত মুছলমানৰ ভোট যেতিয়াই বিভাজিত হয় তেতিয়াই বিজেপি পাৰ্টী বিজয়ী হৈ আহিছিল ৰাজেন গোহাঁই যিমানবাৰেই নিৰ্বাচনত বিজয়ী হৈছিল হয় ইউ এম এফে প্ৰাৰ্থী থিয় কৰাই নহ'লে এ আই ডি এফে প্ৰাৰ্থী থিয় কৰাই বিগত নিৰ্বাচনত এ আই ডি এফে প্ৰাৰ্থী থিয় নকৰাৰ পিছত নিৰ্বাচনত বিজয়ী হৈছিল প্ৰদ্যুৎ বৰদলৈ সেইজন প্ৰদ্যুৎ বৰদলৈ এইবাৰ নগাঁও লোকসভাৰ পৰা জিকিবৰ বাবে গৌৰৱ গগৈ ষ্টাইল বাদ দি নিজস্ব হিন্দুত্ব ষ্টাইলেৰে ৰাজনীতি আৰম্ভ কৰি দিছে সকলোকে আচৰিত কৰি হঠাৎ হিন্দুত্ব ৰাজনীতি আৰম্ভ কৰি দিছে নগাঁও সমষ্টিৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ প্ৰদ্যুৎ বৰদলৈক মন কৰক গুলুকগঞ্জৰ ৰামৰায় কুটিত এইদৰে প্ৰদ্যুৎ বৰদলৈক দেখা গৈছে প্ৰদ্যুৎ বৰদলৈ পিন্ধানত ধুতি পাঞ্জাবী এজন ভকতৰ দৰে এখন শৰাই লৈ আগবাঢ়ি গৈছে প্ৰদ্যুৎ বৰদলৈ এই শৰাইত আছে মৃত্তিকা আকাশী গংগাৰ জল ঠগা আৰু গুণমলা পুথি প্ৰদ্যুৎ বৰদলৈ এই ৰূপ দেখি নিশ্চয় আপুনি আচৰিত হৈছে প্ৰদ্যুৎ বৰদলৈ নগাঁও লোকসভা সমষ্টিৰ সাংসদ আগন্তুক লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে নগাঁও লোকসভা সমষ্টিৰ পৰা পুনৰ নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচাৰে প্ৰদ্যুৎ বৰদলৈ কিন্তু প্ৰদ্যুৎ বৰদলৈ বাধাৰ সন্মুখীন হৈছে গৌৰৱ গগৈৰ পৰা কলিয়াবৰ সমষ্টিৰ বিলুপ্তি ঘটাৰ পিছত কলিয়াবৰৰ কেইবাটাও মুছলমান অধ্যুষিত সমষ্টি নগাঁৱত অন্তৰ্ভুক্ত হোৱাৰ লগে লগে গৌৰৱ গগৈ নিজকে নগাঁৱৰ সাংসদ বুলি কাৰ্যটো দাবী উত্থাপন কৰিছে আৰু গৌৰৱ গগৈয়ে নগাঁৱৰ পৰা নিৰ্বাচন খেলিব বিচাৰিছে
কিন্তু কোনো ক্ষেত্রতে নগাঁও সমষ্টি এই দিবলৈ আগ্রহী নহয় প্রদ্যুৎ বৰদলৈ। প্রদ্যুৎ বৰদলৈ ইতিমধ্যে মুকলিভাবে কৈছে যে তেওঁ ফুটবল নহয় যে মন গলৈ তেওঁ কোনোবাই গুড়মারি কোরবার পেলায় নি। ইয়ার দ্বারা প্রদ্যুৎ বৰদলৈ বুঝাব বিচাৰিছে তেওঁ কেবল নগাঁও লোকসভা সমষ্টির পৰা নির্বাচন খেলিব বিচাৰে। প্রদ্যুৎ বৰদলৈ এই রূপ মন কৰে ভকতৰ সৈতে দেখা গৈছে প্রদ্যুৎ বৰদলৈ কোনে মিলি পেলাই এইখিনি আগবঢ়াই দিছে আৰু ময়ো বৰ সসন্মানে এইখিনি লৈ আহিছো। হাতত এখন শৰাই লৈ গুলুকগঞ্জৰ ৰামৰাই কুটিৰ ভিতৰত কোঠাত প্ৰৱেশ কৰিছে প্রদ্যুৎ বৰদলৈ। এজন ভকতৰ দৰে অতি সুন্দৰভাৱে এই শৰাই থৈছে নিৰ্দিষ্ট স্থানত। এটা প্ৰশ্ন হৈছে হিন্দুত্ব ৰাজনীতি প্রদ্যুৎ বৰদলৈ কিয় খেলিব ওলাইছে। এক, নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচন খেলিবলৈ বদ্ধপৰিকৰ প্রদ্যুৎ বৰদলৈ। দুই, গৌৰৱ গগৈৰ পৰিৱৰ্তে নিজে নিৰ্বাচন খেলিবলৈ শেষ মুহূৰ্তলৈকে যুঁজিব প্রদ্যুৎ বৰদলৈ। তিনি, প্রদ্যুৎ বৰদলৈ ভালকৈ জানে এইবাৰ যোৱাবাৰৰ পৰিৱেশ নহ'ব। চারি, বিগত নির্বাচনত নগাঁওত AIDF পার্টি থিয় করা নাছিল। পাঁচ, ফলত মুসলমানৰ ভোট একচেটিয়াভাৱে পাইছিল প্রদ্যুৎ বৰদলৈ। ছয়, কিন্তু এইবাৰ নগাঁওত পার্টি থিয় করাব AIDF। সাত, গতিকে নগাঁওৰ মুসলমান ভোট বিভাজিত হোৱাটো নিশ্চিত। আঠ, হিন্দুৰ ভোটো বিজেপিৰ দৰে লাভ কৰাটো প্রদ্যুৎ বৰদলৈৰ বাবে জৰুৰী হৈ পৰিছে। ন, সেয়েহে এইবাৰ হিন্দুত্ব ৰাজনীতি আৰম্ভ কৰি দিছে প্রদ্যুৎ বৰদলৈ। দহ, সত্রর কাম কাজের সঙ্গে জড়িত হয়ে পড়ছে নগাঁওর সাংসদজনে। প্রদ্যুৎ বৰদলৈ নগাঁওর সাংসদ, কিন্তু প্রদ্যুৎ বৰদলৈ গুলুকগঞ্জের রামরাই কুটির বাবে সংসদ পুঁজির ধনের প্রায় 25 লাখ টাকার অনুদান আগবাইছে। প্রদ্যুৎ বৰদলৈর ধনরে এই সত্রর পুরনি গৃহ মেরামতি করা হয়েছে। এয়া গুরু গৃহটি মই মোর নগাঁওর সাংসদ হিসাবে মোর সংসদীয় উন্নয়ন পুঁজির একটা আসুতিয়া ধন এই গুরুগৃহটি পুনর্নির্মাণের বাবে আর সৌ তাত যিটো বিবাহ বাহরত গুরুজনাই ইয়াতে গুরুজনার ভতিজী ছোৱালী কমলপ্রিয়া দেবী পিছত তেখেতৰ নাম ভুবনেশ্বরী আই হিসাবে প্রতিষ্ঠিত হয় মহাবীর অসমৰ মহাবীর বীর শিলারায়ের লগত ইয়াতে গুরুজনায় বিবাহ সম্পন্ন করেছিল আর এই একেবারে বাংলাদেশের সীমান্তত কোচবিহার সীমান্তত এই সত্রখানি আমার গুরুজনা শ্রী শ্রী শ্রীমন্ত শঙ্করদেবে ইয়াতে বাহরপতি থাকি এই সত্রখন প্রতিষ্ঠা করেছিল। প্রদ্যুৎ বৰদলৈক পুনৰ ভালকৈ মন কৰক। সাধারণত কংগ্রেসের সাংসদসকলক বা বিধায়কসকলক এনে রূপত দেখা না যায়। কংগ্রেসের সাংসদ বিধায়ক শেহতীয়াভাবে কেবল মুসলমানের ভোটের ভাবে ব্যস্ত হয়ে পড়া দেখা যায়, কিন্তু ইয়ার বিপরীত প্রতিচ্ছবি দেখা গেল প্রদ্যুৎ বৰদলৈর ক্ষেত্র। বরদুয়ার পর রামরায় ভকত লৈ গৈছে প্রদ্যুৎ বৰদলৈ। ভকত আহিছে বরপেটা সত্রের সাংসদ পুঁজি ধনের পর রামরাই কুটিলৈ 25 লাখ টাকার অনুদান দিছে। সাধারণত এজন লোকসভার সাংসদে নিজের সমষ্টির বাদে আন স্থানত পুঁজি যোগান দিব নোৱাৰে, কিন্তু প্রদ্যুৎ বৰদলৈ বিশেষভাবে অনুরোধ করে এই কার্য সম্পন্ন করেছে। মই নিজে নগাঁওর পৰা গুরুজনার জন্মস্থান বৰদুৱা থানৰ পৰা বৰদুৱা থানৰ ভকত বৈষ্ণৱ সকলোৱে সত্রাধিকার প্রভু সকলোৱে মিলি আশীর্বাদ দি বৰদুৱা থানৰ এটুকুৰা মৃত্তিকা তার আকাশী গঙ্গার জল বৰদুৱা থানৰ নির্মালী এভাগ ঠগী আর গুণামালা পুথি ভকত বৈষ্ণবসকলে বৰদুৱাৰ পঠিয়াইছিলে আর মূর 26 জনীয়া ভকত বৈষ্ণবর দল এটি বৰদুৱা থানৰ আহিছে আজি এই অনুষ্ঠানে উপস্থিত থাকিবৰ কাৰণে। ঠিক তেনেধরণে বৰপেটা সত্রেরপরাও ভকত বৈষ্ণবর দল ইয়াত উপস্থিত হয়েছে আর ওচর চুবুরিয়া কেবাখনো সত্রের কেবাজনো ভকত ইয়াত আহি এই অনুষ্ঠানত পবিত্র অনুষ্ঠান উপস্থিত হয়েছে। মূর পূর্বজন্মত সাগে মই কিবা ভাল কাম করেছিল যে গুরুজনায় যিগৰাকী গুরুজনায় অতি উদার বহল আর আধ্যাত্মিক বার্তারে সৈতে সংহতির দোলেরে গোটেই অসমখন বান্ধিছিলে আমার অসমীয়া জাতিটুক এটা পরিচয় দিছিলে আর ইয়াত ধর্ম জাতি নিজ উচ্চ একো নাছিলে বৰ সাম্যবাদী আধ্যাত্মিক বার্তারে সৈতে গুরুজনায় অসমীয়াক এটা নতুন পরিচয় দিছিলে আর এই গুরুজনায় অসমৰ একেবাৰে পশ্চিম সীমান্ত
একেবারে বঙ্গৰ সীমান্ত একেবারে বাংলাদেশৰ এই মাইলৰ খুঁটি যেটো 1001 তাৰ কিনাৰতে ইয়াতে এই সত্ৰখন প্ৰতিষ্ঠা কৰিছিল আৰু এই সত্ৰতে গুৰুজনা আছিলে গতিকে আজি এই গুৰুজনাৰ এই গুৰুগৃহটি মোৰ সংসদীয় উন্নয়ন পুঁজিৰ পৰা বিশেষভাৱে আছুতীয়া পুঁজি মই দি পেলাই যিখিনি কাম আজি ইয়াৰ ভক্তপ্ৰাণ ৰাইজে ইয়াৰ সত্ৰৰ স্থানীয় ৰাইজে সকলোৱে নিজে নিৰ্মাণ কৰিছে বুলি পাই নিজকে বৰ সৌভাগ্যৱান বুলি ভাবিছোঁ যিটো সময়ত কেৱল মুছলমানৰ ভোটৰ বাবে নগাঁৱৰ পৰা নিৰ্বাচন খেলিবলৈ আগুৱাই আহিছে গৌৰৱ গগৈ সেই সময়ত প্ৰদ্যুৎ বৰদলৈ কেৱল মুছলমানৰ ভোটৰ প্ৰতি গুৰুত্ব নীতি হিন্দুৰ ভোটৰ প্ৰতিও বিশেষ গুৰুত্ব আৰোপ কৰা দেখা গৈছে কিন্তু প্ৰশ্ন হৈছে নগাঁৱৰ পৰা প্ৰদ্যুৎ বৰদলৈ প্ৰাৰ্থিত্ব পাব পাৰেনে প্ৰদ্যুৎ বৰদলৈ পৰিৱৰ্তে নগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী ৰূপে গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰাটো নিশ্চিত নেকি ব্যুৰো ৰিপৰ্ট এন বি নিউজ